আমার নিজরে ভাই বন্ধু মোর লড়াখড়ির দরে যুব মানে কেওলকৰ লগত আছে সেই পুৰক ব্যৱহাৰ কৰিব যাতে আমাক মারপিট কৰি আপাতে কেৱল যে পুলিচ লগাব হেতু নহয় কেৱল যে আৰ্মি লগাব হেতু নহয় গুণ্ডা বাহিনী ভাৰতৰ আজি ৰাজনীতিৰ মূল চালিকা শক্তি হৈছে গুণ্ডা বাহিনী কৰিয়া উপৰাই দিবৰ এটা সুযোগ কিন্তু আহিছে এই আন্দোলনটো টিকি থাকিব যদি আমি সেই সুযোগৰ সদ ব্যৱহাৰ কৰোঁ সেৱা ৰক্ষা কৰিব এনেধৰণৰ আন্দোলন গঢ়ি তুলিব পাৰিম ভালকৈ যদি সেই সুযোগৰ আমি সদ ব্যৱহাৰ কৰোঁ সুযোগটো গ'ল আপোনালোকে নিশ্চয় দেখিব অদ্ভুত এটা ঘটনা ঘটিলে ভাৰতবৰ্ষৰ ৰাজনীতিত আপোনালোকে কাৰণে যাব আপোনালোকৰ ৰাজনৈতিক সংগঠন যিখিনি আঠটা গোট খেলিছে এই আপোনাক ভাৰতবৰ্ষৰ ৰাজনীতিৰ মাজতে থাকি কৰিবলগীয়া হৈছে এই আন্দোলনটো ভাৰতবৰ্ষৰ ৰাজনীতিৰ লগত ওতঃপ্ৰোতভাৱে জড়িত ঘটনাখন ঘটিব লাগিব আৰু সেইটো ক'বলৈ গ'লে মই কিয় দেখি নফুৰিলোঁ আপোনালোকক সুযোগটো দেখা উঠে কৰ্ণাটক সম্পৰ্কে যিবোৰ খবৰ ওলাইছে আপোনালোকে দেখিছে যে উপায় নাই এ বি পি নিউজে ক'লে যে বিজেপিয়ে 60-70টা পাব কংগ্ৰেছে 127 পাই যাব সেই নিউজটো এডিট কৰি জয় জয়তে আমি সকলোলৈকে বৈপ্লৱিক অভিবাদন জ্ঞাপন কৰিছোঁ আপোনালোকে এটা খুব গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আজি এই কাৰ্যসূচীটো আৰম্ভ কৰিছে আমি ৰাইজৰ দলে আপোনালোকৰ এই কাৰ্যসূচীটোক আমি সম্পূৰ্ণৰূপে সমৰ্থন কৰিছোঁ আৰু আমি আচলতে শেষ হোৱালৈকে থাকিম বুলি ভাবিছিলোঁ কিন্তু আমাৰো এটা কাৰ্যসূচী আছে সেইবাবে আমি যাব লাগিব গতিকে আপোনালোকৰ সকলোকে পুনৰ লগ পাম আৰু এই আন্দোলন কাৰ্যসূচী যাতে সফল হয় সেৱাক যাতে আমি ৰক্ষা কৰিব পাৰোঁ তাৰ বাবে আমি সকলোকে সংকল্প গ্ৰহণ কৰিবলৈ অনুৰোধ জনাই মোৰ বক্তব্য সামৰিছোঁ ধন্যবাদ জয় অসম।